এখন বগা রঙৰ উইগনাৰ গাড়ী গাড়ীৰ ভিতৰত এজন যাত্ৰী এটা বেংকৰ সমুখত গাড়ীখন ৰ হঠাৎ গাড়ীৰ কাষত এখন মটৰচাইকেল মটৰচাইকেল আৰোহীয়ে গাড়ী চালকৰ ডিঙিলৈ লক্ষ্য কৰি গুলী চালক পইণ্ট ব্লেংক ৰেঞ্জত ফায়াৰিং লগে লগে গাড়ী চালকজন ধৰা হয় গুৱাহাটীৰ পাঞ্জাবাজী অঞ্চলত দিন দুপৰত সংঘটিত হ'ল এনে এক ভয়ানক অপৰাধমূলক ঘটনা এই ব্যক্তিজনৰ আলোকচিত্ৰ যে দেখিছে এখেতৰ মৃত্যু হৈছে এখেতৰ নাম ৰঞ্জিত বৰা ৰঞ্জিত বৰা পূৰবী ডায়েৰীৰ সৈতে সম্পৰ্ক আছে এই ৰঞ্জিত বৰা সুপৰিকল্পিতভাৱে দিন দুপৰত পাঞ্জাবাৰীৰ ব্যস্ততাপূৰ্ণ অঞ্চলত গুলীয়াই হত্যা কৰিলে দুষ্কৃতিকাৰীয়ে লুটি লৈ গ'ল ৰঞ্জিত বৰাৰ লগত থকা 2.5 লাখ টকা ৰঞ্জিত বৰা পূৰবী গাখীৰৰ ডিষ্ট্ৰিবিউটৰ আছিল দৈনিক গাখীৰৰ বিনিময়ত পূৰবীৰ পৰা ধন পাইছিল এই ধন লৈ সমুখৰ ICICI বেংকত জমা ৰাখিছিল বৰাই একেই ঘটনাৰ পুনৰাবৃত্তি হৈছিল সোমবাৰে কিন্তু এইবাৰ আক্ৰমণকাৰীয়ে নিচেই কাষৰ পৰা গুলিয়ালে ৰঞ্জিত বৰা কাঢ়ি লৈ গ'ল ৰঞ্জিত বৰাই বেংকত জমা দিবলৈ অনা 2.5 লাখ টকা ইয়াতে সদায় পইচাটো জমা দিয়ে ICICI বেংকত তেওঁলোকৰ যিটো চেল হয় সেই চেলৰ পইচাখিনি আমাৰ এখন চকুলৈ ট্ৰেঞ্চফাৰ কৰে সদায় আজি তেওঁ 12 বছৰমান হ'লে ইয়াতে ডিষ্ট্ৰিবিউটৰশ্বিপ কৰা আজিও আহিছে পইচাটো জমা দিব আহোঁতে গাড়ীৰ ভিতৰতে তেওঁ গুলিয়াই পেলাই পইচাটো কাঢ়ি লৈ গুচি গৈছে প্ৰায় 2,50,000 টকা লৈ আহিছিল বাইকত আছিল গ্লেমাৰ বাইক এখনত অহা বুলি কৈছে স্বাভাৱিকতেই গুৱাহাটী মহানগৰীৰ মাজমজিয়া দিন দুপৰত এনে এক ভয়ানক ডকাইতিৰ কাণ্ড সংঘটিত হোৱাৰ লগে লগে প্ৰশ্ন হৈছে এই ঘটনাৰ সৈতে কোন জড়িত 2.5 লাখ টকাৰ বাবে দুষ্কৃতিকাৰীয়ে পৰিকল্পিতভাৱে হত্যা কৰিলে এজন ব্যক্তিক আচলতে ৰঞ্জিত বৰাৰ গতিবিধি সম্পূৰ্ণৰূপে নিৰীক্ষণ কৰিছিল এই আততায়ী দল কিন্তু কোন এই হত্যাকাৰী ইয়া প্ৰফেচনেল কিলাৰ নহয়নে অতি নিখুঁতভাৱে টাৰ্গেট বাছি লৈছিল কিলাৰে ৰঞ্জিত বৰাৰ গতিবিধি নিৰীক্ষণ কৰিছিল আততায়ী দলে কেৱল ধন লুটৰ উদ্দেশ্যৰে এই হত্যাকাণ্ড ইতিমধ্যে ঘটনাস্থলীত আহি উপস্থিত হৈ মহানগৰ আৰক্ষীৰ দল আৰক্ষীয়ে তন্ন তন্নকৈ পৰীক্ষা কৰে ৰঞ্জিত বৰাই চলাই অহা গাড়ীখন তেতিয়াও পথৰ কাষত পৰি আছিল আৰক্ষীয়ে গাড়ীখন লৈ যায় আৰক্ষী থান সাংবাদিকৰ মাজত উপস্থিত হৈ মহানগৰী আৰক্ষী আয়ুক্তই ক'লে এইদৰে উই হেভ লিডছ লিড পোৱা গৈছে এতিয়া তদন্ত চলিব DCP ইজ হিয়াৰ মই চুপাৰভাইজ কৰিছোঁ আমি কিবা ওলাইছোঁ লেট আছ ৱৰ্ক অন ইট দে উইল বি কট দেৰ ইজ ন' কুৱেশ্যন ধৰা পৰিব চ' গিভ আছ চাম স্পেচ আমাক আমাৰ কাম কৰিব দিয়ক বাট দিছ কাইণ্ড অফ থিং উইল নট গ' আনপানিছড ICICI বেংকৰ এই CCTV কেমেৰাবোৰ মন কৰক এই CCTV কেমেৰাবোৰ আছে যদিও আৰক্ষী লাভ কৰা তথ্য অনুসৰি এনে কেমেৰাত বন্দী হোৱা নাই মটৰচাইকেলত অহা দুজন যুৱক ৰঞ্জিত বৰাক যি স্থানত গুলিওৱা হৈছিল সেই স্থান ঢুকি পোৱা নাছিল এই কেমেৰাই কিন্তু আৰক্ষীৰ বাবে সৌভাগ্যৰ কথা এই যে সমুখৰ এখন ফাৰ্নিচাৰৰ দোকানত CCTV ফুটেজত ধৰা পৰিছে কিছু অংশ ফাৰ্নিচাৰৰ দোকানৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিছে CCTV ফুটেজ কিন্তু সম্পূৰ্ণ অস্পষ্ট নহয় এই ফুটেজ তৎসত্ত্বেও আৰক্ষীৰ একমাত্ৰ সম্বল CCTV ফুটেজ জনাম গম পালে আমি জানাম কেমেৰা ফুটেজ পোৱা হৈছে আমি এইটো এতিয়া এনালাইজ কৰি আছোঁ আমি জনাম ক্লিয়াৰলি সব চাইলে আমাৰ টেকনিচিয়ান আহিছে গোটেই ডিটেইলছ লৈ আমি জনাম ইয়াৰ পিছত আৰক্ষীৰ বিশেষ দলে CCTV ফুটেজ পূৰ্ণৰূপে পৰীক্ষা কৰিলে আক্ৰমণকাৰী কোন সেয়া চিনাক্ত কৰাৰ কামত ব্যস্ত হৈ গ'ল আৰক্ষী CCTV ফুটেজত দেখা গৈছে মটৰচাইকেলত অহা 2 আক্ৰমণকাৰী দুইজনে পিন্ধিছিল হেলমেট মটৰচাইকেলখনৰ সমুখভাগত নম্বৰ প্লেট আছিল যদিও পিছফালে নাছিল ৰঞ্জিত বৰাৰ গাড়ীৰ কাষত ৰৈ গৈছিল মটৰচাইকেলখন পিছ মুহূৰ্তত মটৰচাইকেলৰ পিছৰ আসনত বহা আততায়ীয়ে গাড়ীৰ দুৱাৰ খুলিছিল ৰঞ্জিত বৰাৰ ডিঙিলৈ গুলীচালনা কৰি টকাৰ মোনাটোলৈ পলায়ন কৰিছিল
আসলতে রঞ্জিত বৰাৰ ডিঙিৰ যি স্থানত দুষ্কৃতিকাৰীয়ে নিচেই কাষৰ পৰা গুলি চালনা কৰিছে সেই স্থানত গুলি লগাৰ পিছত কোনো মানুহ জীয়াই থকাটো সম্ভৱপৰ নহয়। বাস্তৱিকতে সেয়ে হ'ল। রঞ্জিত বৰাক গুলিবিদ্ধ অৱস্থাত জি এম চি এইচলৈ নিয়া হৈছিল যদিও চিকিৎসকে তেওঁক মৃত ঘোষণা কৰিলে। গুৱাহাটীত শেহতীয়াভাৱে অস্ত্ৰধাৰী সংখ্যা বৃদ্ধি পাইছে। কেইদিনমানৰ পূৰ্বে মটৰচাইকেলত অহা অস্ত্ৰধাৰীয়ে অস্ত্ৰ প্ৰদৰ্শন কৰি মহিলাৰ চেইন লৈ গৈছিল। এই অপৰাধী গুৱাহাটী মহানগৰ বাহিৰৰ নেকি? কিন্তু ৰঞ্জিত বৰুৱাৰ বিতং খবৰ সংগ্ৰহ কৰাৰ পিছত নিশ্চিত হৈছে যে এয়া স্থানীয় অপৰাধীৰ কাম। আৰক্ষীয়ে সমগ্ৰ ঘটনাটোক চেলেঞ্জ হিচাপে লৈছে, চি চি টিভি ফুটেজক সম্বল হিচাপে লৈ আৰক্ষীয়ে আৰম্ভ কৰি দিছে অনুসন্ধান। ব্যুৰো ৰিপৰ্ট, DY 365।